বিশ্বনাথত আৰম্ভ তৃতীয় সংখ্যক ফক টি ফেষ্টিভেল। বিশিষ্ট শিল্পী জয় বৰুৱাই কৰিলে উদ্বোধন। নিশা লেমৰ পোহৰত বাউল গীত। গ্ৰাম্য পৰ্যটনৰ প্ৰসাৰ তথা লোক সংস্কৃতি আৰু দুঃসাহসিকতাৰ ওপৰত গুৰুত্ব আৰোপ কৰি বিশ্বনাথত 2021 চনৰ পৰা আৰম্ভ হৈছিল ফক টি ফেষ্টিভেল। এই ফেষ্টিভেলৰ তৃতীয় সংখ্যক বাৰ্ষিক কাৰ্যসূচী 24 নৱেম্বৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে বিশ্বনাথ চাৰিআলিৰ সমীপৰ পাভৈৰ হাতীপতি চাহ বাগিচাত বিশদ কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে। বিশিষ্ট কণ্ঠশিল্পী জয় বৰুৱাই তিনিদিনীয়া কাৰ্যসূচীৰ এই ফক টি ফেষ্টিভেল উদ্বোধন কৰে। উদ্বোধন কৰি যথেষ্ট আনন্দিত শিল্পী জয় বৰুৱা। মোৰ খুবেই ভাল লাগিছে। তাকে মৃণাল দা, আই থিংক উইথ ইজ ভেৰিড এক্সপিৰিয়েঞ্চ, তেওঁৰ যোনটো অভিজ্ঞতা অসমৰ বুৰঞ্জী আৰু জিঅগ্ৰাফী লৈ, আই থিংক হি ইজ ইন এ ভেৰি গুড পজিশ্যন টু স্পীক এণ্ড টেল দ্য ৱৰ্ল্ড। আমাৰ এই কালচাৰেল যোনটো এক্সপৰ্ট হয় আৰু গোটেই কালচাৰটো যোনটো এলাইড হৈ আছে টি ইণ্ডাষ্ট্ৰীটোৰ লগত, আই থিংক উই হেভ ফাউণ্ড দ্য ৰাইট মেন টু স্পীক এবাউট দিছ এণ্ড আই উইছ হিম অল দ্য বেষ্ট। ফেষ্টিভেলৰ আয়োজক সমিতিৰ হৈ দেৱব্ৰত মেধি আৰু ভাস্কৰ বৰাই আগধৰা এই উদ্বোধনী অনুষ্ঠানৰ পিছতেই অসমৰ চাহৰ 200 বছৰ উপলক্ষে ফক টি ফেষ্টিভেলত আয়োজন কৰা চাহৰ ইতিহাসৰ এখন চিত্ৰ প্ৰদৰ্শনী চাই আপ্লুত হৈ পৰে জয় বৰুৱা। আনহাতে নিশাৰ ভাগলৈ পৰিৱেশ হয় আৰু অধিক সুন্দৰ। লেমৰ পোহৰত বাগিচাখনত অনুষ্ঠিত হয় বাউল গীত। কলিকতাৰ শান্তি নিকেতনৰ পৰা অহা 4 জনীয়া এটি বাউল গীতৰ সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰে দেশৰ বিভিন্ন স্থানৰ পৰা যোৱা পৰ্যটকসকলে। আনহাতে দ্বিতীয় দিনৰ কাৰ্যসূচী হিচাপে খাদ্য বিশেষজ্ঞ অতুল লহকৰৰ এক অনুষ্ঠানৰ জৰিয়তে সেই কাৰ্যসূচী আৰম্ভ হয়। ইয়াৰ উপৰিও পৰ্যটকসকলক চাহ ছিঙিবলৈ লৈ যোৱা হ'ব আৰু তাৰ পিছত কাৰখানা ভ্ৰমণ কৰি চাহ কেনেকৈ তৈয়াৰ কৰা হয় সেই বিষয়েও পৰ্যটকসকলে প্ৰত্যক্ষভাৱে জানিব পাৰিব। আনহাতে ৰূপম ভূঞা আৰু অৰ্ঘদীপ বৰুৱাৰ দৰে বিখ্যাত শিল্পীক লৈ সাংস্কৃতিক নিশাৰো আয়োজন কৰা হৈছে। তদুপৰি পৰ্যটকসকলে এই ফেষ্টিভেলতে উপভোগ কৰিব পাৰিব ঝুমুৰ নৃত্য, চাব পাৰিব ভাওনা। বিশ্বনাথৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট ইকুমণিৰ সহযোগত পুলক হাজৰিকাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।